সিএম ভিজিলেন্স গোচরটো হোক বা চৰাইদেউ যোনটো গোচরটো হোক গোটেইকেইটা এলিগেশন হয়, আপোনালোকে এলিগেশনটোৰ বেসিসত ইনভেষ্টিগেশনটোতো কৰক যে কি আছে কি নাই। আপোনালোকেতো ওৱান চাইডেড নিউজ কৰি আছে স্যার, ওৱান চাইডেড নিউজ কৰাটোত গোটেই হেম্পাৰ আমাৰ হৈ আছে। তো দেউতা পলাই থাকিলে আমি দেউতা খুদিম কো? আপুনি এবাৰ আপুনি কনফার্ম কৰক, আমালে এবাৰ কল আহিছে দেউতা পলাই আছে বেদু আমি নাই। ঠিক আছে, তেতিয়া হলে তো টক শো কৰক, যোনে পুলিশে যদি কয় কে পলাই আছিলে তেতিয়া উই ক্যান টক অন দ্যাট। মই এটা কম, তেখেতে এটা কব, যোনজন মানুহ এডমিট হৈ আছে হাতত ক্যানুলা লাগি আছে তারপরা এটাতো উঠাই আনিছে, ঠিক আছে, তারপর এটা এটো কন্ডিশনত আনিছে, আপুনি কক এটো এথিক্যাল হয় নহয়? আৰু পলাই আছে আপুনি তেতিয়া কব পাৰিব না, যে বোলে ফোন অফ আছে কিবা আছে কিবা তেনেকুৱা আছিলে? কোনো পুলিশ বিষয়ে সেইটো কব নোৱাৰে কি পাপাৰ ফোন অফ আছিলে বা অভেইলেবল নাছিলে, কাৰণ আমি কন্টিনিউয়াস কথা পাতি আছো। কালিৰপৰা আমাক কণ্টেক্টেই কৰা নাই, আমি গমেই নাপাওঁ পাপা জীয়াই আছে নে নাই, সৰি টু চে নো, আমি এতিয়ালৈকে গমেই পোৱা নাই। আমি প্ৰাগ নিউজত দেখি পেলাই আহিছোঁ কি ইয়ালৈ চাগে আনিব, আমাৰ কোনো আইডিয়া নাই যে পাপা আছে ক'ত। চৰাইদেউ বুলি নহয়, আমি কণ্টিনিউয়াছলি যিমানো কণ্টেক্ট কৰিব চালো কোনো পুলিচ ষ্টেচনত ফোন পেক হোৱা নাই, ঠিক আছে, আমি একো গম পোৱা নাই। এক মিনিট ৰ'ব, মই আপোনাক ডিটেইলছ দিম কাইলৈ পৰহিলৈ ভিতৰত। আই উইল কনচিডাৰ ডুইং আ প্ৰেছ মিট, মই গোটেইখিনি ডিটেইলছ দিম ক'ত ক'ত মই কণ্টেক্ট কৰিছোঁ, কাৰণ 24 hours এতিয়া মানুহ এজনৰ সন্ধান নাই। আপুনি কওক কোন নৰ্মেল থাকিব, কোনো নোৱাৰে থাকিব? মাই ফাদাৰ ইজ বিং এৰেষ্টেড ইন আ চিটুৱেশ্যন ৱেন হি ইজ একচুৱেলি এবাউট টু গ' থ্ৰু আ কাৰ্ডিয়াক চিটি, ঠিক আছে, হাৰ্টৰ প্ৰব্লেম হৈছে, কাৰ্ডিয়াক চিটি কৰাব গৈ আছে, তাৰপৰা আমি গম পাইছোঁ কি এৰেষ্ট হৈছে, ঠিক আছে। সেইটো পইণ্টত ইমানখিনি ষ্টেবিলিটি কাৰো নাথাকে ইম'চনেলি, ঠিক আছে। কাইলৈ অকল মোৰ মেবি মই অলপ উইক হয় ইম'চনেলি, আই ডোণ্ট ন' কোনোবা থাকিব যোনে গম পাব বাপেকৰ হাৰ্টৰ প্ৰব্লেম হৈ আছে আৰু কৰিব পাৰিব নাই ষ্টেবল, যেতিয়া গম পাইছোঁ আহিছোঁ লগ কৰিছোঁ। আপোনাৰ দেউতাৰ যে ধন দাবী কৰা কথাটো আপুনি মানি লয়নে? নলওঁ। দেউতাই RTI কৰি তেওঁলোকক ব্লেকমেইল কৰা অভিযোগটো সন্দৰ্ভত কি ক'ব? যোনটো আপুনি এখন আছে FIR খন চাব, তাত পাপাৰ কোনো নাম নাই ফাৰ্ষ্টলি, চেকেণ্ডলি কাৰোবাক উইটনেছ কৰি মাতিলেতো সেইটো আপুনি ক'ব নোৱাৰে ন কি এলিগেশ্যন লগাইছে। উইটনেছ নহয়, এলিগেশ্যন আছে আপোনাৰ, ঠিক আছে, আপুনি পেপাৰখন লৈ পেলাই কৰিছে বুলি ডক্টৰ গৰাকীৰ ধন। মই সেইকাৰণে কৈ আছোঁ ন, কাইলৈ পৰহিলৈ ভিতৰত আই উইল অৰ্গেনাইজ এ প্ৰপাৰ প্ৰেছ মিট উইথ ডকুমেণ্টছ, আপোনালোকে কি কি লাগে আপোনালোকে মোক ক'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।